নাটৰ ঘৰখনটো আহ। এই চিধা যাই থাকক, নেটৱৰ্ক নোহোৱাতেই পাব। কি অ টাৱাৰটোৰ ওচৰতে নেকি? নহয় হে, আমাৰ ইয়াতে টাৱাৰেই নাই। আপোনাৰ মোবাইল আছে না? আছে, নকিয়া 1200 মডেল হ'ব না? অঁ চিধা যাই থাকক, আপোনাৰ মোবাইলত য'ত নেটৱৰ্ক নহ'ব সেইটো ঘৰে। বাপুৰে কি কোৱা, হ'ব দা আও। অ শুনাচোন, ক'ত কি একো নহয়। এ হ'ব দা, চাওঁ কি একো নহয় বুলি ক'বা আছে চাধা থৈছিলোঁ। দে হ'ব দা আও। কিয় নাই মানুহ, বাটত লগ পোৱা মানুহটোৰ পৰাও চাধা খোজে। দেউতাৰ চাধাৰ টেমাৰ পৰা অলপ চাধা মনে মনে আনিছিলোঁ, জুতি লগাই খাবাই নল'লোঁ। ধেই মানুহকেইটা আপোনাৰ ঘৰটো মই গৰু বিচৰিয়ে দিছো, কিন্তু নেটৱৰ্ক নহওঁতে যি পাই মই গম পোৱা নাছিলো। কিমান বিচাৰিছো, কিন্তু আপোনাৰ তাতে আহিছিলো নেটৱৰ্ক নাপায়, সঁচা সঁচা নেটৱৰ্ক নহৈছে। সেই আন্দাজত সুধিলো তুমি। খবৰ কেনে আপোনাৰ? এই খবৰ মস্তি। কি মস্তি হে, ধুনীয়া বিউটিফুল। আপোনাৰ কেনে? আছো দিয়ক ভালে। পিছে নাহা মানুহ ক'ৰ পৰা ওলাব লাগে? এ বহু কথা নক'বা আৰু, আপি এটাৰ অনুসন্ধানত আহিলো। আপি হ'লে কিন্তু নাপাম। কয় আপি হেৰুৱাইছে নেকি? নহয় এ দাদা এটাৰ কাৰণে চাব আহিছিলো। কথা বেলেগ, কেনেকুৱা আপি লাগিবা? আপি মানে নাকটো জোঙা হ'লে ভাল, মুখখন ভাল লগা হ'লে, খৰা কোনা নহ'লে ভাল দিয়ক, নিজেটো থাকিলে ভাল। তাৰমানে গোটেইখিনিয়ে লাগে, কিন্তু কি ক'ব, আজিকালি আপি পোৱাই টান হৈছে জানে না। এই গেছ বুকিঙৰ নিচিনা আজিকালি চব অনলাইনত বুকিঙে হৈ থাকে, যন্ত্ৰণা। পিছে হয় দিয়, এই আজি উঠো নেকি, আজি বেছি সময়ো নাই। কি কৈছি, আজিকালি মই বাহিৰত চাহ খোৱাটো কমাই দিছো। এ নহয় ৰ'ব, মই টেমাটো আনিব পাৰো। সেইটো আৰু কিবা টেনচন ল'ব ল'ব লগা কথা না, মোৰ লগত বান্দাৰ চাধা আছে লগ না। অ' মই এই চাধাৰ কথা কোৱা নাই, মই চুগাৰ ফ্ৰী টেমাটো আনো। অ' বিস্কুট খাই না চুগাৰ ফ্ৰী? আনা দুটা বিস্কুট আনা চুগাৰ ফ্ৰী। এ নালগে ৰ'ব, মই টেমাটো আনিছো, পাৰাতে ৰৈ গৈছিল। চাধাৰ টেমাটো চুগাৰ ফ্ৰী, জীৱনত প্ৰথমবাৰৰ বাবে শুনা পালো চাধাৰ টেমাটো চুগাৰ ফ্ৰী। কি যে হ'ব না, এ কি যে কয়, টেমাটো অকল চাধা থোৱাৰ কাৰণে বনাইছে নেকি কোম্পানীয়ে? তাতে চুগাৰ ফ্ৰী কত কি থ'ব পাৰি। আমাৰ মায়ে আগতে সোণা বনাবিলে চাধাৰ টেমাৰ ভিতৰত থৈ দিছিল, চোৰে ডাঙৰ বস্তু লৈ গৈছিল, সোণা বনা বেছি তাত পোৱা নাছিল, গম পাইনে? কি কয় হে আপুনি। পিছে সন্ধিয়া হ'ল, উঠো দিয়ক, আৰু একে অলপ কিবা পায় নেকি হে? বেছি মান নেকি? অ মই ৰাতিপুৱা বেগত আহোঁতে এটা লৈ আহিছিলো, পাহৰি গৈছিলো আনিবৰ কাৰণে। মই আপোনাক কয় ন, আনো ৰ'ব, সেইটো বেগত এটা এইটো লৈ যাব। আগতে ক'বা লাগে আপুনি আৰু এইবিলাক। অ বাপা, এই তো না জোকটো আমাৰ পানীৰ কি হে, আপুনি দেখোন টাই চাই মাৰি আহিলাগে। টাই চাই মাৰি আহিলো মানে মই মাল খাওঁতে টাই মাৰিয়ে খাওঁ, মোৰ এটা ষ্টেণ্ডাৰ্ড আছে মাল খোৱাৰ। আৰে মদা হিৰ আৰু কিহৰ ষ্টেণ্ডাৰ্ড হে? সেই আপুনি একো নাজানে, মালটো ফাষ্ট ক'ত সৃষ্টি হৈছে আপুনি কওকচোন। মালটো ফাল বাহিৰত সৃষ্টি হৈছে, পিছতে আমাৰ ইয়াতে আহিল। মাল মালে
হবাবারে দেশি গম পাই না আপনি জানে না মোর আতার আতা ব্রিটিশের ফ্রেন্ড আছে সো আমার তো ট্রেডিশন আছে মাল খালে তাই মারি খাও নহলে আমার মানুষ অসম্মান করাও পিছে দেখুন আপনি নাস্তা নোয়া করি হেক করে দিব হে হে নাস্তার কথা কব আসি মই এটা বুতরে পাঁচটা মাল খাই দিও ডাইরেক্ট সৌদা তোদা নোয়া করে পানি মিক্স করে খাই ঠিক পেয়ে পারবো নাস্তা লাগে কি কি বস্তু হে আপনি সাদা টেমা তো সুগার ফ্রি মাল খাই টাইম মারি এটা বুটেতে পাঁচটা মাল হেক করে দি কি মাল বে তুই মায় ও কি হলো আপনা